নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে কেৰিয়াৰ গাইড চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজিৰে ভিডিঅ'টোত এ ডি আৰ গেট ফ'ৰ ভাই ভাত ডকুমেণ্ট ভেৰিফিকেশ্যন কেনেদৰে হৈছে সেই সম্পৰ্কে সবিশেষ জনাবলৈ আগবাঢ়িছোঁ বন্ধু বান্ধৱীসকল বলক আগবাঢ়োঁ ভিডিঅ'টোৰ ফালে বন্ধু বান্ধৱীসকল আপোনালোকে আপোনালোকৰ চেল্ফ ডিক্লেৰেশ্যন ফৰ্মত থকা মতে সকলোবিলাক ডকুমেণ্ট লৈ যাব আৰু চেল্ফ ডিক্লেৰেশ্যনৰ দুটা কপি আৰু আণ্ডাৰটেকিঙৰ দুটা কপি আপোনালোকে লৈ যাবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল লগতে দুকপি ফটো চেল্ফ এড্ৰেছ কৰি লৈ যাব ইয়াৰ পাছতে আপোনালোকক যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে মাতিব আপোনালোকে সেই সকলোবিলাক ডকুমেণ্ট লৈ ছাৰসকলৰ ওচৰলৈ যাব ডকুমেণ্টৰ পেনেলত তিনিজনকৈ ছাৰ থাকে আপোনালোকে সেই ডকুমেণ্টসমূহ ষ্টেপুল নমৰাকৈ নিলেও হ'ব তেওঁলোকে নিজে মাৰি ল'ব আৰু যদি আপুনি চেল্ফ ডিক্লেৰেশ্যন ফৰ্মখন নোপোৱাকৈও নিয়ে তেনেহ'লে তাত আপোনাৰ যিখিনি ডকুমেণ্টছ আপুনি লৈ গৈছে সেই ডকুমেণ্টছখিনি চাই চাই ছাৰসকলে নিজেই চেল্ফ ডিক্লেৰেশ্যন ফৰ্মখনত ইচনঅ'খিনি পূৰাই দিব কিন্তু আপুনি চেল্ফ ডিক্লেৰেশ্যন ফৰ্মখনত ছাইনটো কৰিবলৈ নাপাহৰিব ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনালোকক কোনো বিশেষ প্ৰশ্ন নকৰে আপোনাক সুধিব যে আপোনাৰ নামটো কি আপুনি ক'ৰ পৰা আহিছে তাত কোনো ধৰণৰ অৰিজিনেল ডকুমেণ্ট চেক কৰা হোৱা নাই আপোনালোকক তাত এটেণ্ডেঞ্চ ফৰ্মত চহী কৰিবলৈ দিব আৰু এটেণ্ডেঞ্চ ফৰ্মত চহী কৰাৰ পাছতে তেওঁলোকে আপোনালোকৰ ডকুমেণ্টসমূহ ভালদৰে এবাৰ চেক কৰি ল'ব আৰু আপোনালোকে আণ্ডাৰটেকিঙৰ দুখন ফৰ্ম আৰু চেল্ফ ডিক্লেৰেশ্যন দুখন ফৰ্ম দিব তাৰে এখন আণ্ডাৰ টেকিং আৰু এখন চেল্ফ ডিক্লেৰেশ্যনৰ ফৰ্ম তেওঁলোকে ট'কেন নম্বৰ লিখি আৰু ছাইন কৰি আপোনালোকক ঘূৰাই দিব আৰু তাৰপিছতে আপোনালোকক ৰাইট ছাইডৰ চেয়াৰসমূহত বহিবলৈ ক'ব বন্ধু বান্ধৱীসকল ইয়াৰ পাছতে আপোনালোকক আপোনালোকৰ ট'কেন নম্বৰ অনুসৰি বেলেগ এটা ৰুমলৈ মাতি নিব আৰু সেই ৰুমটোত অলপ দেৰি বহাৰ পিছত আপোনালোকক ইণ্টাৰভিউ পেনেললৈ মাতি নিয়া হ'ব তাতে আপোনালোকে ইণ্টাৰভিউ দিবৰ কাৰণে ছাৰসকল বহি থাকিব আৰু সেইটো ৰুমতে আপোনালোকৰ ভাই ভা হ'ব তাত আপোনালোকে ভাইভা লোৱা ছাৰসকলক আপোনালোকে যিটো ট'কেন নম্বৰ লিখিনিয়ে আণ্ডাৰ টেকিং আৰু চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম দুখনৰ লগতে আপোনালোকৰ এডমিটটো লৈ যাব সাধাৰণতে এডমিটটো নিবিচাৰে যদি বিচাৰে আপোনালোকে দিব পৰাকৈ এডমিটটো লৈ যাব ইয়াৰ পাছত ভাইভাত কেনেধৰণৰ প্ৰশ্ন সুধিছিল মোক সেই সকলোবোৰ ভিডিঅ' বনোৱা আছে আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকটো শ্বেয়াৰ কৰি থোৱা আছে তাৰপৰা চাই ল'ব পাৰিব বন্ধু বান্ধৱীসকল ভাই ভাবিবলৈ যাওঁতে মোৰ যিখিনি প্ৰব্লেম হৈছিল সেইখিনি হৈছে যে মই ডকুমেণ্টছসমূহত ষ্টেপুল মাৰি নিয়া নাছিলোঁ আৰু ষ্টেপুল মাৰিবৰ কাৰণে ষ্টেপুলটো লগত লৈ গৈছিলোঁ কিন্তু ষ্টেপুলটো মোৰ ৰাখি থৈছিল আৰু আহোঁতে লৈ আহিবলৈ গৈছিল ইয়াৰ পাছতে বন্ধুসকল আন এটা প্ৰব্লেম হৈছে যে তাত আপ ওচৰত এনেধৰণৰ কোনো দোকান বা আপোনালোকে ল লগত লৈ যোৱা বস্তু বা বেগসমূহ থৈ যাবৰ কাৰণে কোনো বিশেষ সুবিধা নাই গতিকে আপোনালোকে লগত কোনোবা এজন ব্যক্তিক লৈ যাবলৈ নাপাহৰিব ইয়াৰ উপৰিও বন্ধু বান্ধৱীসকল আপোনালোকে যিখন ব'ৰ্ডত পৰিছে সেই ব'ৰ্ডত আগতীয়াকৈ বহিবলৈ চেষ্টা কৰিব আমাৰ যথেষ্ট প্ৰব্লেম হৈছিল কাৰণ আমি সেই চকীসমূহৰ শেষৰ ফালে বহিছিলোঁ আৰু আমাৰ সেইকাৰণে ভাইভা দিয়া বহুত দেৰি হৈ গৈছিল তদুপৰি আপোনালোকে আপোনালোকৰ ঘূৰি অহা বাছসমূহৰ টিকটসমূহ আগতীয়াকৈ বুক কৰিবলৈ নাপাহৰিব অন্যথা আপোনালোকৰ বহুতো প্ৰব্লেম হ'ব পাৰে বা ঘূৰি অহাৰ ক্ষেত্ৰত যথেষ্ট পলম হৈ যাব পাৰে বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো ইমানেই আপোনালোকৰ যদি ইয়াতকৈ আৰু কিবা অধিক জানিবলগীয়া থাকে নিশ্চয় কমেণ্ট কৰিব আৰু মই তাৰ বিষয়ে ভিডিঅ' দিবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব